Namaskar, apuni sai ase druto sangbad, moi Jayanta Madhav Goswami. Aji Nagaon, Udalguri aru Dhekiajulit mukhyamantri nirbachoni sabha. Nagaon prathi Suresh Bora aru Dorong Udalguri prathi Dilip Khoikiar mononoyonor samoyot uposthit thakibo mukhyamantri. Dhekiajulit bikhal janasabhat ongshogrohon koribo Dr. Sharmai. দ্বিতীয় পৰ্যায়ৰ মনোনয়ন পত্ৰ দাখিলৰ আজি হৈছে অন্তিমটো দিন আজি বিজেপিৰ দুই প্ৰাৰ্থীয়ে দাখিল কৰিব মনোনয়ন নগাঁও সুৰেশ বৰা আৰু দৰং উদালগুৰি দিলীপ হৈকিয়া দাখিল কৰিব মনোনয়ন ইৰানত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণত নিহত 3 IRGC এখন থানাকে ধৰি কেইবাটাও সামৰিক ঘাটিৰ আক্ৰমণ জেইছ আল আদল নামৰ সন্ত্ৰাসবাদী সংগঠনটোৰ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে কেনাৰ জোৰদাৰ অভিযান অব্যাহত ইরানৰ ইসলামিক ৰিভলিউচনৰী গার্ডৰ এখন থানা আৰু এটা সামৰিক ঘাটিত ভয়ংকৰ আক্ৰমণ বিদ্ৰোহী সুন্নি গোট জেইছ আল আদালে একেলগে চলোৱা এই আক্ৰমণত ক্ষতিগ্ৰস্ত কেইবাটাও সামৰিক ঘাটি নিৰাপত্তা বাহিনীৰ কেইবাটাও ঘাটি ঘেৰি ধৰি সন্ত্ৰাসবাদীৰ দলে চলাইছিল আক্ৰমণ নিৰ্বাচনৰ পূৰ্বে দৰং আৰু উদালগুৰি জিলা প্ৰশাসনত হাল সলনি নিৰ্বাচনী বিষয়া দেৱাশীষ বৰঠাকুৰক দৰঙৰ সহকাৰী আয়ুক্ত পদলৈ বদলি উদালগুৰি নিৰ্বাচনী বিষয়াৰ পদৰ পৰা সহকাৰী আয়ুক্ত পদলৈ বদলি কুলভূষণ পেগুক ফৰ্বছৰ ধনী ব্যক্তিৰ তালিকাত পুনৰ শীৰ্ষত উদ্যোগপতি মুকেশ আম্বানীৰ নাম 116 বিলিয়ন ডলাৰেৰে ভাৰতৰ কোটিপতিৰ তালিকাৰ শীৰ্ষত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানী বিশ্বৰ ধনী লোকৰ তালিকাতো 9 নম্বৰ স্থানত বিশিষ্ট উদ্যোগপতি মাজুলীৰ নামনি সেৰেপাই গাঁৱত নিশা ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত চাৰিটাকৈ ঘৰ ভস্মীভূত নিশা প্ৰায় 2 বজাত বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড জেংৰাইমুখ গাঁও পঞ্চায়তৰ নামনি সেৰেপাই গাঁৱত কাণ্ডনৰ ৰোল নিৰ্বাচনী গৰম বতাহৰ মাজতে ৰাজ্যত বিহুৰ প্ৰস্তুতি তামুলপুৰত 3 এপ্ৰিলৰ পৰা 12 এপ্ৰিললৈ তামুলপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত বিহু নাচৰ কৰ্মশালা অঞ্চলটোৰ প্ৰায় 200টাধিক নাচনী গাভৰুৰ লগতে কণকণ শিশুসকলে ভাগ লয় এই কৰ্মশালাত হাজোৰ মাজৰ চুপাত দিনে নিশাই ঢোল নিৰ্মাণত ব্যস্ত ঢোল নিৰ্মাতাসকল বছৰ বছৰ ধৰি একাংশ লোকে নিৰ্মাণ কৰি আহিছে ঢোল কেৱল হাজোতেই নহয় কামৰূপৰ লগতে আন আন জিলাৰ পৰা ঢোল ক্ৰয় কৰিবলৈ হাজোৰ এই কাৰখানাত ভিৰ কৰে বিভিন্নজনে নিশা মহানগৰীৰ ৰাজপথত দপদপকৈ জ্বলি উঠিল এখন চাৰিচকীয়া বাহন গণেশগুৰি ফ্লাইঅভাৰৰ সমীপত সংঘটিত হয় এই ঘটনা যান্ত্ৰিক বিজুতিৰ বাবে পথৰ মাজত জ্বলি উঠিল চুইফ ডিজায়াৰ বাহনখন নিমিষতে জ্বলি চাৰখাৰ হয় ছমাহৰ ভিতৰত সমাধান হ'ব হিন্দু বাঙালী ডি ভোটাৰৰ সমস্যা শিলচৰত নিৰ্বাচনী জনসভাত অংশ লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা শিলচৰ আৰু কৰিমগঞ্জৰ বিজেপিৰ প্ৰাৰ্থীৰ মনোনয়নতো অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীয়ে ঢেকিয়াজুলিত কংগ্ৰেছৰ সভাত অথন্তৰ খালী চকীৰে ভৰি থকা সভাস্থলীৰ পৰা পলাল শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু সভাস্থলী এৰি এঘৰত সোমাই থাকিল প্ৰেমলাল গঞ্জু প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তথা জ্যেষ্ঠ কংগ্ৰেছ নেতা পৱন সিং ঘাটোৱাৰেও গাড়ীতে টোপনিয়াই উভতিল তেজপুৰলৈ ঢেকিয়াজুলিৰ হীৰাজুলি চাহ বাগিচাত কংগ্ৰেছৰ সভাৰ আয়োজক আছিল চাহ মজদুৰ সংঘৰ বৰচলা শাখা বিপৰীতে আয়োজনৰ দায়িত্বত আছিল বিধায়ক তথা বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ ভীমানন্দ তাঁতি কিন্তু সভাৰ আয়োজনত চূড়ান্তৰূপে ব্যৰ্থ হ'ল ভীমানন্দ তাঁতি শেহতীয়াকৈ বিজেপিত যোগ দিয়া ভীমানন্দ তাঁতিৰ পুত্ৰ অনিৰুদ্ধ তাঁতিৰ বাবেই কংগ্ৰেছৰ সভা পণ্ড হোৱাৰ অভিযোগ একাংশৰ সততে ঢেকিয়াজুলিৰ বিধায়ক তথা মন্ত্ৰী অশোক সিংঘালৰ সৈতে একেলগে ঘূৰি ফুৰা ভীমানন্দ তাঁতিৰ পুত্ৰ অনিৰুদ্ধ তাঁতি হ'ল চাহ মজদুৰ সংঘৰ বৰচলা শাখাৰ সহকাৰী সম্পাদক মহানগৰীৰ হাটগাঁৱৰ দলবাৰীত শংকৰজ্যোতি বিকাশ কেন্দ্ৰ চৌহদত বিজেপিৰ দলৰ নিৰ্বাচনী প্ৰচাৰ সভা সভাত গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে নিৰ্বাচনী প্ৰচাৰ চলাই ৰাইজক বিকাশ আৰু উন্নয়নৰ স্বাৰ্থত বিজেপিৰ প্ৰাৰ্থীক ভোট দিবলৈ আহ্বান প্ৰাৰ্থীগৰাকীৰ ৰকিবুল হুছেইনলৈ কাৰণ দৰ্শোৱাৰ জাননী ৰকিবুল হুছেইনে নিৰ্বাচন আচৰণ বিধি ভংগৰ অভিযোগ নিৰ্বাচনী বিষয়াই জাৰি কৰিলে কাৰণ দৰ্শোৱাৰ জাননী 3 দিনৰ ভিতৰত কাৰণ দৰ্শাব লাগিব ধুবুৰী জিলা কংগ্ৰেছে বিৰোধীৰ বিৰুদ্ধে সৌৰভ নোমল মমিন বিজেপিয়ে নৰবলি নিদিয়ে কংগ্ৰেছেহে দিয়ে কংগ্ৰেছৰ দিনতে নেলিত নৰহত্যা হৈছিল বিজেপিয়ে ভয় ভাবুকি দি মানুহক বিজেপিমুখী নকৰাই 26 নিৰ্বাচনৰ পাছত কংগ্ৰেছ শূন্য হৈ যাব গোৱালপাৰা আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান আইনাল বজাৰৰ পৰা আৰক্ষীয়ে ড্ৰাগছসহ আটক কৰে এজন যুৱকক যুৱকজনৰ পৰা 6.17 গ্ৰাম ড্ৰাগছ আৰু 42টা কণ্টেইনাৰ জব্দ নেৰানেপেৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰত জলস্তৰ বৃদ্ধি জলস্তৰ বৃদ্ধিৰ ফলত অফলামুখ পাৰ ঘাটত বুৰ গৈছে যাত্ৰী উঠা নমা কৰা ৰেম্প
পানীত নামি যাত্রীসকল উঠিবলগীয়া হৈছে ফেৰীত ৰেম্পসমূহৰ স্থান শীঘ্ৰেই সলনি কৰিব বুলি জানিবলৈ দিয়ে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে ভূমি কেলেংকাৰীৰ পাছত দিশপুৰ ৰাজচক্ৰ কাৰ্যালয়ত EWS চাৰ্টিফিকেটৰ জালিয়াতি কাণ্ড কাৰ্যালয়টোত দালালৰ কবলত পৰি কেন্দ্ৰীয় চৰকাৰৰ চাকৰি হেৰুৱালে এজন যুৱকে যুৱকজনক গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে বিবেক মণ্ডল নামৰ এটা দালালক আৰক্ষী থানাতে শিক্ষকক লপা থপা অভিভাৱকৰ অষ্টম শ্ৰেণীৰ এজন ছাত্ৰক শিক্ষকৰ দুৰ্ব্যৱহাৰক লৈ মৰিয়নি থানাত উত্তপ্ত পৰিস্থিতি অভিযুক্ত শিক্ষকজন মজিবুৰ ৰহমান এণ্টনি নামৰ এখন ব্যক্তিগত বিদ্যালয়ৰ শিক্ষক ৰহমান নিয়োগ বিষয়া মৃদুল হাজৰিকাক CID জেৰা বুধবাৰে CID কাৰ্যালয়ত হাজিৰ হয় APSC কেলেংকাৰীৰ অন্যতম অভিযুক্তগৰাকী মৃদুল হাজৰিকাৰ বিৰুদ্ধে উত্থাপিত হৈছিল বক্ৰপথেৰে চাকৰি লোৱাৰ অভিযোগ APSCৰ উত্তৰ বহীত জালিয়াতিৰে বৃদ্ধি কৰিছিল নম্বৰ কলিয়াবৰত কিশোৰীক অপহৰণ কৰি যৌন নিৰ্যাতন বিজেপি নেতাৰ ভাতৃৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ অভিযুক্ত লম্পট সন্তোষ ৰায়ক গ্ৰেপ্তাৰ আৰক্ষীৰ ধৃত সন্তোষ ৰায় কলিয়াবৰ বিজেপিৰ পশ্চিম মণ্ডলৰ সভাপতি শশীভূষণ ৰায়ৰ কনিষ্ঠ ভাতৃ কিশোৰীক ধৰ্ষণৰ ঘটনাত গ্ৰেপ্তাৰ ষাঠী উদ্ধাৰ লম্পট শোণিতপুৰৰ বিন্দুকুৰি কঠালগুৰি চাহ বাগিচাত জঘন্য ঘটনা ধৃত লম্পটটো দয়াৰাম ৰহি দাস অভিযুক্ত দয়াৰাম কঠালগুৰি গাঁও পঞ্চায়তৰ সভাপতি কমল ৰহি দাসৰ পিতৃ ঘটনা সন্দৰ্ভত বেবেজী আৰক্ষী চকীত এজাহাৰ মনোনয়ন দিবলৈ আহি হুক হুকাই কান্দিলে আজমলে নগাঁৱৰ AIUDFৰ প্ৰাৰ্থী আমিনুল ইছলামৰ মনোনয়ন দাখিলত সংগ দিছিল আজমলে সংগ দিলে কৰিমুদ্দিন বৰভূঞাইও বিশাল সমদলেৰে মনোনয়ন দাখিল কৰে আমিনুল ইছলামে তিনিচুকীয়া কংগ্ৰেছত ব্যাপক খহনীয়া জিলা যুৱ কংগ্ৰেছৰ সাধাৰণ সম্পাদকৰ পদত্যাগ কংগ্ৰেছ ত্যাগ কৰিলে কৌস্তভ গৌতম বৰকটকীয়ে কংগ্ৰেছ ত্যাগ সাধাৰণ সম্পাদক অমলান পৰাশৰৰ তিনিচুকীয়া জিলা মহিলা কংগ্ৰেছৰ সভানেত্ৰীৰ দল ত্যাগ 31টা বুথৰ সভাপতিয়ে ত্যাগ কৰিলে কংগ্ৰেছ ডেঞ্জোৰা খুচিৰে বৰাকত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা শিলচৰৰ বিজেপিৰ প্ৰাৰ্থী পৰিমল শুক্লবৈদ্যৰ মনোনয়ন পৰ্বত অংশ ললে মুখ্যমন্ত্ৰীয়ে শিলচৰৰ পাছত কৰিমগঞ্জৰ বিজেপিৰ প্ৰাৰ্থী কৃপানাথ মাল্লাৰ মনোনয়ন পৰ্বতো অংশগ্ৰহণ মুখ্যমন্ত্ৰীয়ে ছমাহৰ ভিতৰত সমাধান হ'ব হিন্দু বাঙালী ডি ভোটাৰৰ সমস্যা শিলচৰত নিৰ্বাচনী সভাত অংশ লৈ মুখ্যমন্ত্ৰীগৰাকীৰ এই ঘোষণা ছয় নম্বৰ ডিফু লোকসভা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী জয়ৰাম ইংলেঙৰ মনোনয়ন পৰ্বত অংশগ্ৰহণ কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই নিৰ্বাচনী প্ৰচাৰ চলাই পাৰ্বত্য জিলাত বিজেপিৰ শাসনকালত চিণ্ডিকেট চলাৰ অভিযোগ তোলে ভূপেন বৰাই মুখ্যমন্ত্ৰীক অপেন চেলেঞ্জ ভূপেন বৰাৰ চান্দা প্ৰসংগত প্ৰতিক্ৰিয়া ভূপেন বৰাৰ বিগত মাহত কংগ্ৰেছে 80 লাখ টকাৰ চান্দা লোৱা বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ যদি সাহস আছে তেওঁৰ পিছত CBI ED লগোৱাৰ প্ৰত্যাহ্বান জনালে প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনে বিজেপি আৰু মুখ্যমন্ত্ৰীৰ কটাক্ষ ভূপেন বৰাৰ মুখ্যমন্ত্ৰীয়ে ন্যায়ালয়ত জবাব দিব লাগিব বুলি প্ৰত্যাহ্বান ভূপেন বৰাৰ বিজেপি ধনী লোকৰ পাৰ্টি বিজেপিৰ দুখীয়াৰ স্থান নাই বুলি কটাক্ষ সভাপতিগৰাকীৰ বিজেপিৰ বিৰুদ্ধে হিন্দু মুছলিমৰ ৰাজনীতিৰো অভিযোগ উত্থাপন কৰে ভূপেন বৰাই মনোনয়ন পত্ৰ দাখিল কৰিলে দৰং ওদালগুৰি সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশীয়ে প্ৰায় 3000 দলীয় সমৰ্থকক লগত লৈ ঢোলে ডগৰে মনোনয়ন দিবলৈ আহিল কংগ্ৰেছ প্ৰাৰ্থীগৰাকী ওদালগুৰি জিলাৰ উপায়ুক্ত কাৰ্যালয়ত দাখিল কৰে মনোনয়ন ডিব্ৰুগড়ৰ ৰাজীৱ ভৱনত ৰুণজ্যোতি গগৈ কংগ্ৰেছৰ নেতাকৰ্মীৰে বৈঠক ডিব্ৰুগড়ৰ প্ৰাৰ্থীগৰাকীৰ 5 এপ্ৰিলত নামৰূপত নিৰ্বাচনী প্ৰচাৰ চলাব ৰুণজ্যোতিয়ে 7 এপ্ৰিলত খোৱাং সমষ্টিত অনুষ্ঠিত হ'ব ৰুণজ্যোতি গগৈৰ নিৰ্বাচনী সভা তেজপুৰত আম আদমী পাৰ্টীৰ ব্যতিক্ৰমী নিৰ্বাচনী প্ৰচাৰ ষ্টেট বাছ শীৰ্ষক কাৰ্যসূচীৰ জৰিয়তে নাচি বাগি প্ৰচাৰ পত্ৰ বিলাই ৰাইজক দলটোৰ প্ৰতি আকৃষ্ট কৰাৰ চেষ্টা চলাই আম আদমী পাৰ্টী শোণিতপুৰ জিলা যুৱ শক্তিৰ উদ্যোগত ৰূপায়িত হয় এই কাৰ্যসূচী সুৰেশ বৰাৰ নিৰ্বাচনী সভাই আউল লগালে বিদ্যালয়ৰ পাঠদানত চামগুৰিৰ সোণাৰীবালি প্ৰাথমিক বিদ্যালয়খনত পাঠদান চলি থকা অৱস্থাতেই নিৰ্বাচনী প্ৰচাৰ সভা অনুষ্ঠিত কৰিলে বিজেপিয়ে প্ৰচাৰ সভাৰ মাইকৰ উচ্চ প্ৰাবল্যৰ শব্দই ব্যাপক জটিলতাৰ সৃষ্টি কৰে পাঠদানত যোৰহাট লোকসভা সমষ্টিত মন্ত্ৰী অজন্তা নেওগৰ নিৰ্বাচনী প্ৰচাৰ বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামীৰ সৈতে নিৰ্বাচনী প্ৰচাৰ চলাই মন্ত্ৰী অজন্তা নেওগে লোকসভা নিৰ্বাচনৰ পিছতে বন্ধ হ'ব BPFৰ দোকান ভুৱনেশ্বৰৰ বড়োলেণ্ড গেষ্ট হাউচত অনুষ্ঠিত UPPL দলৰ যোগদান সভাত উপস্থিত থাকি BPFৰ লগতে হীৰা সৰণীয়াক তোলা ধূনা প্ৰমোদ বড়োৰ বিহাৰৰ বক্সাৰ সমষ্টিৰ পৰা লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব অনন্ত মিশ্ৰই নিৰ্দলীয় হৈ বক্সাৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব মিশ্ৰই প্ৰথমে বিজেপিৰ পৰা লোকসভা নিৰ্বাচনত টিকট বিচাৰিছিল প্ৰাক্তন IPSগৰাকীয়ে
মিজোরামতে ভোটদানের অধিকার দাবি মিজোরামত বাস করা মণিপুরী সকলের সংঘর্ষ জর্জর মণিপুরের পর পলাই রাজ্য ইটাপি লো আছে ১৫০০ মণিপুরী লোকে মণিপুর উভতি যাওয়া সম্ভব নহয় বাবেই মিজোরামতে ভোট দিব আগ্রহী দুর্ভোগিয়া লোকসল হুইল চেয়ারক সারথি করে পঞ্চায়েতে পঞ্চায়েতে ব্যাপক প্রচার তপন কুমার গগৈ শিবসাগর সমষ্টিত ১২খন পঞ্চায়েত চলাইছে নির্বাচনী প্রচার দোলাকাষরিয়া পঞ্চায়েত নামতিয়ালি বরুয়া পুখুরী ডিকসু ভূঁয়া খাটসহ ১২খন পঞ্চায়েত নির্বাচনী প্রচার চলালে তপন কুমার গগৈয়ে কংগ্রেসের বিরুদ্ধে সরব মন্ত্রী পীযুষ হাজরিকা টিকটর নামত যদি কেলেঙ্কারি হয়েছে তেনহলে উচিত তদন্ত হব লাগে কংগ্রেসে যদি এনে ধরনের কেলেঙ্কারি সংঘটিত করেছে তেনহলে সরকারলৈ আহিলে কি করিব সেয়া চিন্তনীয় বিষয় বলেও মন্ত্রীজনে মন্তব্য করে বিজেপি দলক তীব্র কটাক্ষ কংগ্রেসী নেতা পবন সিং ঘাটোয়ারর বিজেপিক অত্যাচারী ভ্রষ্টাচারী আর সাম্প্রদায়িকতার রাজনীতি করা দল বলে কটাক্ষ যদি কোনোবাই টকা আর মত বিলাবলে চাহ বাগিচা অঞ্চললৈ আহে তেন্তে তেনে লোকক ধরি বান্ধি আরক্ষীক সমজাই দিবলে কয় ঘাটোয়ারে প্রচণ্ড ধুমুহার বাবে চিড়িয়াখানার পর পলাল ভালুক মিজোরামর আইজল প্রাণীবিজ্ঞান উদ্যানত অঘটন পহিলা এপ্রিলত সংঘটিত হয়েছিল এই ঘটনা ঘটনার সময়ত এজোপা গছত আশ্রয় লৈ আছিল ভালুকটোয়ে পলাতক ভালুকর সন্ধানত অব্যাহত বনকর্মীর অভিযান অবৈধ সুরা বিক্রির বাবে মজুত রখার অভিযোগত কলিয়াবরত সিল করে দিয়া হল বিলাতি সুরার বিপণী আবকারী বিভাগে সিল করিলে সরকারি অনুজ্ঞাপ্রাপ্ত জখলাবন্ধা রাঙলত অবস্থিত কৃষ্ণাঙ্গী ওয়াইন শপ মহানগরীর সাতগাঁওত বিজেপির প্রার্থী বিজুলী কলিতা মেধির প্রচার দলবাড়ীস্থিত শঙ্করজ্যোতি বিকাশ কেন্দ্র সৌহদত অনুষ্ঠিত করা হয় বিজেপি দলের নির্বাচনী প্রচার সভা প্রচারত ভাগ লৈ রাজ্যক বিকাশ আর উন্নয়নের স্বার্থত বিজেপি দলের প্রার্থীক ভোট দিবলে আহ্বান জানায় বিজুলিয়ে হাজু আরক্ষীর জালত দুই আইপিএল জুয়ারি আটকাধীন দুই জুয়ারিক্রমে সালিমউদ্দিন কামাল হুসেন দুইজনেরে ঘর দক্ষিণ কামরূপর সন্তলিত দুইটারপর আরক্ষীর তিনটা মোবাইল হ্যান্ডসেট নগদ ২০,০০০ টাকা আর এখন চারিচকীয়া বাহন জব্দ করবলে সক্ষম হয় গুয়াহাটির ভিন্ন প্রান্তত আরক্ষীর ড্রাগস বিরোধী অভিযান গান্ধী বস্তিত ছানমারি আরক্ষীর অভিযানত গ্রেপ্তার এটা কুখ্যাত ড্রাগস পেডলার ধৃত ড্রাগস পেডলারটো জাহিদুল ইসলামর বলে জানিবা হয়েছে আনহাতে পানবজার আরক্ষীর জালতো চারি মহিলা পেডলার চারি মহিলার জব্দ করা হয়েছে প্রায় ১০০টা ড্রাগস ভর্তি কন্টেইনার বটদ্রবাত ধারাবাহিক চুরিকাণ্ড বটদ্রবা নরুয়া সত্রের নামঘর আর পরিয়ালের ঘরত চুরি নামঘরের উপাসনার গুরু আসন লণ্ডভণ্ড করে চোরে চলালে সাফাই অভিযান নামঘরের চোরে লুটি লৈ গল নগদ ধনের সোণ রূপর অলংকার চোরে লুটি নিলে লক্ষাধিক টাকার সামগ্রী মহানগরীর জালুকবাড়ীর জনতা ভবনের কর্মচারীক দুর্বৃত্তর আক্রমণ লোকজনক চোকা অস্ত্র দেখায় লৈ গল মোবাইল ফোন এটিএম কার্ড দুর্বৃত্তর দলে লুটি নিলে লোকজনের ব্যাঙ্ক একাউন্টের ধন এখন চারিচকীয়া বাহনত আহিছিল তিনিটা দুর্বৃত্ত জালুকবাড়ীত বাসর বাবে অপেক্ষা করে আছিল লোকজনে নলবাড়ীত ঘোষ লৈ হাতে লোটে গ্রেপ্তার লাট মণ্ডল ঘগ্রাপার রাজচক্রর মণ্ডল খগেন কলিতাক গ্রেপ্তার দুর্নীতি নিবারক শাখায় গ্রেপ্তার করে খগেন কলিতাক ধৃত দুর্নীতিগ্রস্ত লাট মণ্ডলজনক জেরা তদন্তকারী বিষয়ার ৭.৫ প্রাবল্যর ভূমিকম্প জোকারিলে তাইওয়ান তিনি দশকর সর্বাধিক প্রাবল্যর ভূমিকম্প জোকারিলে দ্বীপ রাষ্ট্রখন ভূমিকম্পর অভিকেন্দ্র তাইওয়ানের হুয়ালিয়ান শহরের ২৫ কিলোমিটার দক্ষিণ পূবত ভূমিকম্পত বাগরি পড়িল বহু ডাঙর ডাঙর অট্টালিকা তাইওয়ানত ভূমিকম্পর পাছতে ভিন্ন স্থানত সংঘটিত হয় ভূমিস্খলন বিভিন্ন স্থানত আবদ্ধ হয়ে পড়ে বহু লোক এতিয়ালৈ ভূমিকম্পত ৭ জন লোক নিহত হওয়ার লগতে ৭ শতাধিক লোক আহত হয়েছে ভূমিকম্পর ফলত বহু সময়ের বাবে স্তব্ধ হয়ে পড়িল মেট্রো রেল সেবা অপহরণ কাণ্ডক লৈ বিতর্কত শিলচরত তারাপুর আরক্ষী অপহৃতর সন্ধান উলিওয়ার বাবে আরক্ষীয়ে ভুক্তভোগীক ২ লাখ টাকা বিচরার অভিযোগ ইফালে আরক্ষীর কাকচোপা পরিয়ালটোর অভিযোগ প্রত্যাখ্যাত করেছে ভুক্তভোগীক যুবতীগুলি শিবসাগরত গৌরব গগৈর হয়ে প্রচার চলা কৃষক মুক্তি আর ছাত্র মুক্তি সংগ্রাম সমিতির বিষয়ববীয়াক ভয় ভাবুকি প্রদান করার অভিযোগ এম এম কে নামের মিসিং জনগোষ্ঠীয় সংগঠনটর সাধারণ সম্পাদক ইন্দ্র সুংক্রাঙর বিরুদ্ধে উত্থাপিত হয়েছে এই অভিযোগ বিপিএফক ডুবন্ত নাও আখ্যা দরং ওদালগুড়ির বিজেপির প্রার্থী দিলীপ শইকীয়া রিহন দৈমারীক উভতি ধরলে দিলীপ শইকীয়ায় বিজেপিত বিসম্বাদ আছে বলে কৈছিল প্রাক্তন মন্ত্রীজনে বিসম্বাদত লিপ্ত নেতার নাম রাজহুয়া করার প্রত্যাহ্বান দিলীপ শইকীয়ার বরসলা বিধানসভা সমষ্টির ঘরে ঘরে প্রচার বিধায়ক গণেশ লিম্বুর শোণিতপুরের বিজেপির প্রার্থী রঞ্জিত দত্তর হয়ে প্রচার লিম্বুর শোণিতপুর সমষ্টিত বিরোধীর প্রতিদ্বন্দ্বী নাই বলে মন্তব্য বিজেপি বিধায়কজনের বরসলা সমষ্টিত রঞ্জিত দত্তর বিপুল সমর্থন লাভ করব বলে দাবি
শোণিতপুৰত তুংগত উঠিছে আম আদমি পাৰ্টিৰ প্ৰচাৰ। আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনৰ হৈ দলীয় নেতাকৰ্মীয়ে অলিয়ে গলিয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ। ঢেকিয়াজুলিত আপৰ কৰ্মী সভাত অংশগ্ৰহণ কৰে বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিল আপৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ মনীষ কৌশিক। দুলু আহমেদক উভতি ধৰিলে জাকিৰ হুছেইন চিকদাৰে। কাৰোবাৰ ৰিমট কণ্ট্ৰলত উঠা বহা কৰি লম্ফজম্ফ কৰে দুলু আহমেদে। দুলু আহমেদক কোনো ক্লাছ নোহোৱা লোক বুলি তীৰ্যক মন্তব্য। জিতেন্দ্ৰ সিঙে হাৱালাৰ জৰিয়তে ধন লোৱা বুলি অভিযোগ উত্থাপন কৰিছিল দুলুৱে। বহিদিহিঙত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভা বিফল কৰাৰ হুংকাৰ। অসম মালাৰ ক্ষতিগ্ৰস্ত পৰিয়ালৰ অসম মালাৰ ধন 4 এপ্ৰিলৰ পূৰ্বে মুকলি কৰি দিয়াৰ হুংকাৰ পৰিয়ালৰ। 5 এপ্ৰিলত ডিগবৈ সমষ্টিৰ বহিদিহিং মৌজাত অনুষ্ঠিত হ'ব মুখ্যমন্ত্ৰীৰ সভা। শোণিতপুৰ লোকসভা সমষ্টিত বিপিএফৰ প্ৰচাৰ। গহপুৰৰ খেৰগেটত বিপিএফৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কৰে প্ৰাৰ্থী ৰাজু দেউৰীয়ে। শোণিতপুৰ সমষ্টিত বিপিএফৰ জয়ক লৈ প্ৰবল আত্মবিশ্বাসী ৰাজু দেউৰী। ধুবুৰী জয় দাবী ৰাষ্ট্ৰীয় উলেমা কাউন্সিল দলৰ প্ৰাৰ্থী ছাইদুৰ ৰহমান চৰকাৰৰ। ধুবুৰী লোকসভা সমষ্টিত প্ৰায় 10 লাখৰো অধিক ভোট পোৱাৰ আশা চৰকাৰৰ। দলটোৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীৰ মতে ধুবুৰী ধোৱা নাই উন্নয়ন, আজমলক আৱেগৰ ৰাজনীতি কৰাৰ অভিযোগ চৰকাৰৰ। মঙলবাৰে ৰাজ্যসভাৰ পৰা অৱসৰ ললে প্ৰাক্তন প্ৰধানমন্ত্ৰী ডঃ মনমোহন সিঙে। দেশৰ ত্ৰয়োদশ সংখ্যক প্ৰধানমন্ত্ৰী আছিল ডঃ মনমোহন সিং। 2004-2014 চনলৈ একেৰাহে 2টা কাৰ্যকালৰ প্ৰধানমন্ত্ৰী আছিল মনমোহন সিং। দিল্লীৰ ৰাউজ এভিনিউ আদালতত আপ সাংসদ সঞ্জয় সিঙৰ পত্নী অনিতা সিং। মঙলবাৰে আপৰ সাংসদ সঞ্জয় সিঙৰ জামিন মঞ্জুৰ কৰিছিল উচ্চতম ন্যায়ালয়ে। সুৰানীতি কেলেংকাৰীৰ গোচৰত আবকাৰী বিভাগে গ্ৰেপ্তাৰ কৰিছিল আম আদমি পাৰ্টিৰ সাংসদগৰাকীক। 6 মাহৰ অন্তত তিহাৰ কাৰাগাৰৰ পৰা মুকলি হ'ল সাংসদ সঞ্জয় সিং। 7 এপ্ৰিলত আম আদমি পাৰ্টীয়ে পালন কৰিব সমূহীয়া উপবাস। দিল্লীত যন্তৰ মন্তৰত সাব্যস্ত কৰিব আমৰণ অনশনৰ কাৰ্যসূচী। আপৰ সকলো মন্ত্ৰী, বিধায়ক, সাংসদ আৰু দলৰ নেতাই পালন কৰিব সমূহীয়া উপবাস। কেজৰিৱালক গ্ৰেপ্তাৰ কৰাৰ প্ৰতিবাদত এই কাৰ্যসূচী গ্ৰহণ কৰিব দলটোৱে। তিহাৰ জেলত কেজৰিৱালৰ দ্বিতীয়টো দিন পাৰ কৰিলে কালি। কাৰাগাৰৰ 2 নম্বৰ চেলত থকা অৰবিন্দ কেজৰিৱালে বুধবাৰে পুৱা প্ৰথমে নিজৰ পোঠাটো ঝাৰু মাৰি দিনটোৰ আৰম্ভণি কৰে। কাৰাগাৰত কেজৰিৱালৰ ওজন 4 কেজিলৈ হ্ৰাস পোৱা বুলি সদৰি কৰে আম আদমি পাৰ্টিৰ একাংশ নেতাকৰ্মীয়ে। বঙাইগাঁৱত গৰু চোৰাৰ সন্ত্ৰাস। বঙাইগাঁৱৰ নগৰীয়া গাঁৱৰ 11ৰ পৰা 5টাকৈ গৰু চুৰি কৰে চোৰে। পৰিয়ালটোৰ উপাৰ্জনৰ একমাত্ৰ পথ আছিল গৰুকেইটা। গৰু পোহপাল দি জীৱিকা নিৰ্বাহ কৰা পৰিয়ালটোৰ মূৰৰ ওপৰত যেন সৰগ ভাগি পৰিছে এই ঘটনাত। বনৰীয়া হাতীৰ আক্ৰমণত প্ৰাণ গ'ল এগৰাকী লোকৰ। জাগুনৰ টিংকুপানী সংৰক্ষিত বনাঞ্চলত সংঘটিত হৈছে এই শোকাবহ ঘটনা। নিহত লোকজন ভদ্ৰেশ্বৰ বৰা। টিংকুপানী সংৰক্ষিত বনাঞ্চলৰ দাঁতিত বনৰীয়া শাক পাচলি বিচাৰিবলৈ গৈছিল লোকজন। অবিজ্ঞানসন্মত গাহৰি ফাৰ্মে বিয়পাইছে দুৰ্গন্ধ। এখন গাহৰি ফাৰ্মক লৈ অতিষ্ঠ মহানগৰীৰ এটা অঞ্চলৰ বাসিন্দা। মহানগৰীৰ বটাগুলিৰ শিৱ মন্দিৰৰ মূল পথত আছে অবিজ্ঞানসন্মত এই গাহৰি ফাৰ্মখন। ফাৰ্মখনত অবৈধভাৱে স্বত্বাধিকাৰীয়ে সুৰাৰ ঘাটি চলোৱাৰো অভিযোগ অঞ্চলবাসীৰ। ধেমাজিত বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ প্ৰচাৰ। নিৰ্বাচনী প্ৰচাৰত নামিল প্ৰদান বৰুৱাৰ পত্নী অৰুণিমা বড়ো আৰু ভগ্নী তথা ধেমাজি পৌৰসভাৰ সভানেত্ৰী দীপৰেখা দাস বাগ্ৰী। ঢকুৱাখনা সমষ্টিৰ ঘিলামৰা মণ্ডলৰ বিভিন্ন বুথে বুথে সভাত অংশগ্ৰহণ। দৰং ওদালগুৰি বিপিএফ প্ৰাৰ্থী দুৰ্গা দাস বড়োৰ মনোনয়ন। প্ৰায় 10,000 সমৰ্থকক লগত লৈ মনোনয়ন দিবলৈ আহিল দুৰ্গা দাস বড়ো। মনোনয়ন পৰ্বত দুৰ্গা দাস বড়োক সংগ দিলে বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰী আৰু দলগাঁৱৰ বিধায়ক মজিবুৰ ৰহমানে। মৰিয়নী চাহ বাগিচা এলেকাত নিৰন্তৰ প্ৰচাৰ ৰূপজ্যোতিৰ। চাহ শ্ৰমিকৰ ভাষাতে ভোট ভিক্ষা কৰিলে বিধায়ক ৰূপজ্যোতিয়ে। তপন গগৈ জয়ী হলেহে চাহ শ্ৰমিকৰ উন্নয়ন হ'ব বুলি মন্তব্য বিজেপি বিধায়কজনৰ। এইখন চৰকাৰেহে চাহ শ্ৰমিকৰ কথা চিন্তা কৰে বুলিও মন্তব্য। কান্ধত ঢোল লৈ নিৰ্বাচনী প্ৰচাৰ শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জৰ। প্ৰেমলাল গঞ্জৰ ঢোলৰ সেৱন কঁকাল ঘূৰাই নাছিলে মিচিং যুৱতীসকলে। বিশ্বনাথ জিলাৰ মিচিং অধ্যুষিত অঞ্চলসমূহত কান্ধত ঢোল লৈ প্ৰচাৰ চলাইছে প্ৰেমলাল গঞ্জৰে। কংগ্ৰেছৰ প্ৰতি ৰাইজৰ সঁহাৰি দেখি শংকিত হৈছে বিজেপি। এই মন্তব্য যোৰহাটৰ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ। মাজুলীত মুখ্যমন্ত্ৰীৰ চাইকেল ৰেলীকো কটাক্ষ সাংসদ গৌৰৱ গগৈ। এইবাৰো একাংশ নতুন ভোটাৰে সাব্যস্ত কৰিব ভোটাধিকাৰ। ভোটদানৰ বাবে সাজু ৰঙাপুৰাৰ নতুন ভোটাৰসকল। ৰঙাপুৰা মহাবিদ্যালয়ৰ নতুন ভোটাৰসকলে প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া। ৰাজনৈতিক চক্ৰবিহুৰ মাজত সোমাই পৰিছে গৌৰৱ গগৈ। যোৰহাট লোকসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ তৃণমূল পৰ্যায়ত দুৰ্বল সাংগঠনিক ভেটিৰ বাবে হাবু ডুবু খাবলগীয়া হৈছে গৌৰৱ গগৈয়ে। যোৰহাট লোকসভা সমষ্টিত 83% ভোটাৰ গ্ৰামাঞ্চলৰ, 17% ভোটাৰহে নগৰাঞ্চলত বাস কৰে।
Rajiv Bhavanot Congressor Guarantee Card Unmoshan. AICC Pochabekha Prahul Bolor Upostitit Guarantee Card Unmoshan. Muloto Pasta Guarantee Loi. Rajor Usorole Congress Dol. Jubakar Protein Nyai. Mohila Protein Nyai. Krikokor Protein Nyai. Shramikor Protein Nyai. Aruanki Daritor Nyai. Tihu High School Khelpothar Bihunas aru Bihu Badyor Kormokhala 150tkoi odik chhatro chhatri prokhikkhon grohon korise Kormokhala Bharatiya Janata Juba Morcha Nalbari jilar Buddhigot onusthito hoise Bihur Kormokhala 26 bosorot bhori dile Tezpur Hodor Anchalik Chhatro Santhar dara ayojito Bihu Kormokhalai byatikromi nohoy eibaru purbor dore Tezpur Masgao Jatiya Shohid Bakurit Bihunas aru Dhol Badonor prokhikkhon obbahoto ase Kikur pura Semonialoi hotadik protijogi ongrohon kore Kormokhalat ক্রমান্বয়ে বিলুপ্ত হবলৈ ধৰা এৰি পলু সংৰক্ষণৰ মাজেৰে জীৱিকাৰ পথ মুকলাইছে কাজিৰঙাৰ লুখুৰা খনিয়া গাঁৱৰ অঞ্জলি গগৈ নামৰ মহিলা গৰাকীয়ে খুটা কাটি তাঁতশালত এৰি চাদৰ বোৱাৰ পৰা সকলো কাম নিজ হাতে কৰি অহা অঞ্জলি গগৈ ঘৰতে তৈয়াৰ কৰি লৈছে বজাৰ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা বাক্সাৰ জালা আঞ্চলিক ৰঙালী বিহু সম্মিলনৰ উদ্যোগত অনুষ্ঠিত হয় সাতদিনীয়া বিহু কৰ্মশালা শতাধিক নাচনী আৰু ঢুলিয়াই অংশগ্ৰহণ কৰে এই কৰ্মশালাত কামৰূপৰ বামুণ্ডিত আসুৰ বিদ্যুগত বিহু নাচৰ কৰ্মশালা পশ্চিম বংগৰ আঞ্চলিক ছাত্ৰ সন্থাৰ বিদ্যুগত আৰু বামুণ্ডি শাখা ছাত্ৰ সন্থাৰ সহযোগত মঙলবাৰৰ পৰা সাতদিনীয়াকৈ আয়োজন কৰা হৈছে কৰ্মশালা প্ৰায় 300টা কিশোৰী যুৱতীয়ে অংশগ্ৰহণ কৰে কৰ্মশালাত নুমলীগড়ত ৰঙালী বিহু কাদৰাৰ প্ৰস্তুতি কান্ধত ঢোল লৈ কণমানিহঁতৰ কৰ্মশালালৈ ওলাই আহিল আশী উদ্ধাৰ শিল্পী হিটৌ উজা উৰফে হিতেশ্বৰ হাজৰিকা কণমানিহঁতক দিছে ঢোল বাদনৰ শিক্ষা বিহুর পিঠা জলপান তৈয়ার করাত ব্যস্ত হয়েছে গহপুরের ককিলার একাংশ মহিলা দৈনিক 500 পৰা 1000 তিল পিঠা তৈয়ার করে উলিয়াইছে এই সকল মহিলায় রাজ্যের ভিন্ন প্রান্তত বিক্রি করিব পিঠাপনা সম রাজ্যের প্রান্তে প্রান্তে অনুষ্ঠিত হয়েছে বিহুর কর্মশালা বাক্সার জেলা আঞ্চলিক রঙালী বিহু সম্মিলনের উদ্যোগত অনুষ্ঠিত হয়েছে সাতদিনীয়াকৈ বিহুর কর্মশালা ডিগবৈ বালিজানত বালিজান বিহু নাচ আৰু ঢোলবাদন পৰিচালনা সমিতিৰ উদ্যোগত 10 দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা বিহুৰ কৰ্মশালাত অংশগ্ৰহণ কৰে কণ কণ শিশুসকলে বিহুৰ প্ৰশিক্ষণ প্ৰদান কৰে 200টাধিক নাচনী আৰু ঢুলীয়াই ৰাজীৱ গান্ধীৰ হত্যাকাণ্ডৰ গোচৰত দোষীক বিতাৰণ ৰাজীৱ গান্ধীৰ হত্যাকাণ্ডৰ দোষী মুগুৰাণ ৰবাৰ্ট আৰু জয়কুমাৰক বুধবাৰে পুৱা চেন্নাই বিমানবন্দৰৰ পৰা শ্ৰীলংকালৈ বিতাৰিত কৰা হয় মুৰুগান জয়কুমাৰ আৰু ৰবাৰ্ট চিত্ৰিসি শৰণাৰ্থী শিবিৰত আছিল মহাৰাষ্ট্ৰৰ সম্ভাজী নগৰত সংঘটিত অগ্নিকাণ্ডত সাতজনী এটা পৰিয়ালৰ মৃত্যু চুবুৰীয়া লোকে উদ্ধাৰ কৰে মৃতদেহ চেফ কুণাল কাপুৰৰ বিবাহ বিচ্ছেদত অনুমতি দিলে দিল্লী উচ্চ ন্যায়ালয়ে দীৰ্ঘদিনে পত্নীয়ে কুণাল কাপুৰৰ মাজত চলি আছিল মনোমালিন্য জীৱনদায়িনী ঔষধৰ মূল্য বৃদ্ধিক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ মূল্য বৃদ্ধিৰ মাজতে জীৱনদায়িনী ঔষধৰ মূল্য বৃদ্ধি হোৱাত ক্ষোভ উজাৰিছে উদালগুৰি বাকীয়ে চৰকাৰক মূল্য বৃদ্ধি নিয়ন্ত্ৰণৰ বাবে জনালে আহ্বান হাইলাকান্দি সমষ্টিত অব্যাহত আছে কংগ্ৰেছ প্ৰাৰ্থী বনাম যুৱ কংগ্ৰেছৰ মাজত বিবাদ যুৱ কংগ্ৰেছে জ্বলালে কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰচিদ আহমদ চৌধুৰীৰ প্ৰতিকৃতি 4 এপ্ৰিলৰ পূৰ্বে হাফিজ ৰচিদ আহমদ চৌধুৰীৰ সলনি অন্য প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদানৰ দাবী কংগ্ৰেছ কৰ্মীসকলৰ অন্যান্য ৰাজনৈতিক দলৰ সমান্তৰালকৈ গহপুৰৰ পঞ্চায়তে পঞ্চায়তে আপেও চলাইছে নিৰ্বাচনী প্ৰচাৰ শোণিতপুৰ লোকসভা সমষ্টিৰ আপ প্ৰাৰ্থী ঋষিৰাজ কদিনয় সমষ্টিটোৰ চুকে কোণে গৈ জোৰদাৰ ৰূপত চলাইছে প্ৰচাৰ অভিযান দুদিনৈ আৰু পশ্চিম গোৱালপাৰাত নিৰ্বাচনী প্ৰচাৰ চলালে বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে কেইবাখনো নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰাৰ লগতে স্থানীয় কেইবাটাও দল সংগঠনৰ নেতৃত্বৰ লগত মত বিনিময় কৰে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে মঙলবাৰে ৰাজ্যসভাৰ পৰা অৱসৰ ললে প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিঙে দেশৰ ত্ৰয়োদশ সংখ্যক প্ৰধানমন্ত্ৰী আছিল ডঃ সিং 2004 পৰা 2014 চনলৈ একেৰাহে দুটা কাৰ্যকালৰ প্ৰধানমন্ত্ৰী আছিল ডঃ মনমোহন সিং শিৱসাগৰৰ শ্বহীদ পিয়লি ফুকন মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত উপাধ্যক্ষা ডঃ নীলাক্ষী ফুকন বৰগোহাঁয়ে লাভ কৰিছে বিশেষ সন্মান অধ্যাপকগৰাকীৰ ফিমেল ডেন্স ট্ৰেডিশ্যন অৱ আছাম নামৰ গ্ৰন্থখনে চিকাগো বিশ্ববিদ্যালয়ৰ গ্ৰন্থাগাৰত স্থান লাভ কৰিছে বাক্সাৰ মুছলপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা অচিনাক্ত বাহনৰ খুন্দাত বাইক আৰোহীৰ মৃত্যু মৃত ব্যক্তিজনৰ নাম প্ৰাণজিৎ দাস গুৱাহাটীত কৰ্মৰত যুৱকজন ঘৰলৈ আহি থকা অৱস্থাত মুছলপুৰৰ সমীপৰ গাৰামেডাউত সংঘটিত হয় পথ দুৰ্ঘটনাটো মন্দিৰত দান বৰঙণিৰে বাবাই কিনিলে এম্বুলেন্স
বাবা রামদাস সন্তজী মহারাজে দুখিয়ার বাবে কিনিলে এখন এম্বুলেন্স 2008 চনের পর দান বরঙণিতে পয়া টকারে এম্বুলেন্স কিনি রাইজলে উৎসর্গা করেছে বিশ্বনাথর ঘিলাধারী দলংর কাষত থকা শিবগঙ্গার ধাম পঞ্চমুখী হনুমান মন্দিরের পুরোহিত এই বাবাজন শোণিতপুর জেলার মিছামারীর গরুবান্ধা কেন্দ্রস্থলের মূল পথছোৱাত এজাক বরষুণতে কৃত্রিম বানর সৃষ্টি হয় মিছামারী ভারতীয় সেনা ছাউনি আর তেজপুর ঠেলামরা ঢেকিয়াজুলি সংযোগী পথছোৱাত জমা হওয়া পানি নিষ্কাশনের বাবে নাই কোনো সুবিধা কলাক্ষেত্রত গুয়াহাটী স্কুল অব মিউজিকর সুরত দরিয়রী 2024 শীর্ষক এক সাংস্কৃতিক অনুষ্ঠান বিশিষ্ট বেহেলাবাদক মনোজ বরুয়া আর ডক্টর পূরবী শর্মার পরিচালনায় সংগীত শিক্ষানুষ্ঠানটে উদযাপন করে 19 সংখ্যক প্রতিষ্ঠা দিবস গুৱাহাটী লায়ন চকু চিকিৎসালয়ের অধীনত ঢেকিয়াজুলিত এটা নতুন ভিজন সেন্টার উদ্বোধন এই সেন্টারটি উদ্বোধন করে ক্লাবটির অধ্যক্ষ অজয় পোদ্দারে ঢেকিয়াজুলির কেন্দ্রয় রেফার করা দরিদ্র রোগীর যাতায়াতকে ধরে বিনামূল্যাক চকুর সানি পোড়া রোগের অস্ত্রোপচারের ব্যবস্থা করব গুৱাহাটী লায়ন চকু চিকিৎসালয়ে আর ছত্তিশগড়ত নিরাপত্তারক্ষীরা সংঘর্ষত নিহত 13 জন নক্সাল উগ্রপন্থীর মৃতদেহ উদ্ধার নিহত সকলের ভিতর আছে 3 গৰাকী মহিলা রাজ্যখনের বিজাপুর জেলা সংঘটিত হয়েছিল গুলিয়াগুলি সংঘর্ষস্থলীর উদ্ধার করা হয়েছিল বুজন পরিমাণের অস্ত্র ভান্ডার আর এয়া আছিল দ্রুত সংবাদ নমস্কার।